Hi everyone, আজি লৈছো মই হাঁহৰ মাংসৰ এটা খুব ধুনীয়া ৰেচিপি তাৰ বাবে কেৰাহীত অকণমান মিঠাতেল দিলোঁ মিঠাতেল দি দুখিলা তেজপাত দিছোঁ অকণমান পিয়াজ দিলোঁ পিয়াজ অলপমান খৰকৈ ব্যৱহাৰ কৰিছোঁ এতিয়া গোটেইখিনি অকণমান ধুনীয়াকৈ ভাজি ললোঁ এয়া মোৰ ভাজি হৈ গ'ল এতিয়া ইয়াতে এড কৰিছোঁ মই হাঁহৰ মাংসখিনি এইখিনিও মই ভালদৰে মিলাই লৈছোঁ তাৰপিছত দিছোঁ এটা মই আদা নহৰু জলকীয়াৰ এটা পেষ্ট তাৰপিছত দিছোঁ সোৱাদমতে নিমখ হালধি গোটেইখিনি ভালদৰে মিলাই দিছোঁ এয়া মই 10 মিনিটমান ধুনীয়াকৈ ভাজি ললোঁ মাংসখিনি এতিয়া ইয়াতে মই 2টা আলু এড কৰিছোঁ তাৰপিছত দিছোঁ 1 চামুচ জিৰা পাউডাৰ অকণমান ৰেড চিলি পাউডাৰ 1 চামুচ মিট মচলা আৰু গোটেইখিনি ভালদৰে ধুনীয়াকৈ মিলাই দিছোঁ তাৰপিছত এতিয়া মই ঢাকনখন লগাই দিলোঁ কমেও 20 মিনিটমানৰ কাৰণে 20 মিনিটমানৰ পাছত দেখাইছোঁ এইখিনি মোৰ ধুনীয়াকৈ ভজা হৈ গৈছে যিমান ভাজিব তিমান খাবলৈ ভাল হ'ব এতিয়া ইয়াতে মই গৰম পানী এড কৰিছোঁ আৰু গোটেইখিনি ভালদৰে ধুনীয়াকৈ মিলাই দিছোঁ এতিয়া মই আকৌ ঢাকনখন লগাই দিলোঁ 10 মিনিটমানৰ কাৰণে 10 মিনিটৰ পাছত দেখাইছোঁ এইখিনি মোৰ হৈ গৈছে ৰেডি একেবাৰে শেষত এড কৰিছোঁ 1 চামুচ জালুকৰ গুড়া লগতে খুন্দি ৰখা লং ডালচেনি ইলাচিৰ গুড়ি অকণমান এড কৰিছোঁ আৰু গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ এতিয়া মই আকৌ 5 মিনিটৰ কাৰণে ঢাকনখন লগাই দিছোঁ এয়া মই 5 মিনিটৰ পাছত দেখাইছোঁ এয়া আমাৰ হাঁহৰ মাংস ৰেডি হৈ গৈছে যদি আপোনালোকে এনেদৰে খোৱা নাই এদিন বনাই খাই চাবচোন খাবলৈ বহুত বেছি ভাল পাব বিৰাট বেছিয়ে টেষ্টি হৈছিলে